দেৱালী উপলক্ষে বজাৰ ভৰি পৰিছে নানা তৰহৰ ফটকা আৰু আতচবাজীয়ে। কিন্তু এই ফটকা আতচবাজীৰ বহু পাইকাৰী ব্যৱসায়ীয়ে বৃহৎ পৰিমাণৰ লাখ লাখ টকাৰ কৰ ফাঁকি দিয়াৰ তথ্য পোহৰলৈ আহিছে। বহুতে হয়তো নাজানে যে ফটকাৰ বিক্ৰী কৰোঁতে 28% GST পৰিশোধ কৰিব লাগে। কিন্তু বহু ব্যৱসায়ীয়ে হাজাৰ হাজাৰ টকাৰ ফটকা বিক্ৰী কৰোঁতে GST বিল নিদি গ্ৰাহকসকলক কেৱল কেঁচা ৰচিদ দিয়েই তেওঁলোকৰ এই ফটকা আতচবাজীসমূহ বিক্ৰী কৰি আহিছে। পকা বিলটো দিয়া নাই বাৰু, নাই দিয়া নাই। মই ইয়াৰ 4000 বিলটো দিয়া নাই, কি কৰোঁ আৰু, দেখাততো তেনেকুৱাই লাগিছে, দিয়া নাই। GST লাগে, হয়তো কি কৰিছে নাজানো আৰু। এতিয়াতো আমাৰ এইটো অলপ ষ্টুডেণ্টৰ কাৰণে লোৱাৰ কাৰণে ল'ব লগা হ'ল আৰু সিহঁতৰ কাৰণে। বিলটো আমি এইটো এইখন বিলহে দিছোঁ, আমাৰ আমাৰ আপোনালোকক দেখাইছোঁ, এইখন বিলহে দিছে আমাক। অঁ এইখন বিল দিছে, নাই GST বিল নাই দিয়া। কেঁচা ৰচিদ দি এই ফটকা আতচবাজীসমূহ বিক্ৰী কৰা পাইকাৰী ব্যৱসায়ীসকলে যেতিয়া ফেক্টৰীৰ পৰা তেওঁলোকৰ গুদামলৈ এই ফটকা আতচবাজীসমূহ আনে, তেতিয়া তেওঁলোকে GST পৰিশোধ কৰি সেই সামগ্ৰীসমূহ আনে। কিন্তু যেতিয়া সেই পাইকাৰী ব্যৱসায়ীসকলে পুনৰ তেওঁলোকৰ ব্যৱসায় প্ৰতিষ্ঠানৰ পৰা সেই ফটকা আতচবাজীসমূহ বিক্ৰী কৰে, তাৰ ওপৰত যিমান দৰত তেওঁলোকে বিক্ৰী কৰে তাৰ ওপৰত 28% GST ধৰি তেওঁলোকে পুনৰ সেই কৰ পৰিশোধ কৰিব লাগে। কিন্তু দেখা যায় যে বহু ব্যৱসায়ীয়ে কেঁচা ৰচিদ দিয়েই এনেধৰণে কৰ ফাঁকি দি আহিছে, আৰু বহু ব্যৱসায়ীয়ে যিমান দৰত এই ফটকা আতচবাজী বিক্ৰী কৰিছে তেওঁলোকে GST বিল পৰিশোধ নকৰি পিছত তেওঁলোকে যি প্ৰকৃত যি বিক্ৰী মূল্য, সেই বিক্ৰী মূল্যতকৈ বহু কম দৰত সেই ফটকা আতচবাজীসমূহ বিক্ৰী কৰা দেখুৱাই তেওঁলোকে কৰ পৰিশোধ কৰিছে, আৰু ইয়াৰ জৰিয়তে বৃহৎ পৰিমাণৰ কৰ ফাঁকি দি আহিছে। গতিকে সংশ্লিষ্ট কৰ্তৃপক্ষই যদিহে দেৱালীৰ পূৰ্বৰ মাহটোত ফটকা আতচবাজীৰ পাইকাৰী ব্যৱসায়ীসকলে তেওঁলোকৰ ব্যৱসায় প্ৰতিষ্ঠানত কিমান গ্ৰাহকক কিমান দৰত এই ফটকা আতচবাজী বিক্ৰী কৰিছে সেই সন্দৰ্ভত যদি অনুসন্ধান চলায়, তেনেহ'লে এই বৃহৎ কৰ ফাঁকিৰ তথ্য পোহৰলৈ অহাটো নিশ্চিত, আৰু ইয়াৰ জৰিয়তে চৰকাৰে হয়তো লাখ লাখ টকাৰ কৰ লাভ কৰিবলৈ সক্ষম হ'ব। যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট।